আৰু সপ্ৰতিভ মানুহজন সকলোৰে আছিল প্ৰিয়। অসমীয়া চলচ্চিত্ৰ জগতত তেওঁ আছিল বহুতৰে অভিভাৱক। ভাইমন দা নামেৰে পৰিচিত আছিল এইজন বিশিষ্ট পৰিচালক। কাহিলিপাৰাৰ বাসভৱনত জীৱননাটৰ সামৰণি পৰা মুনীন বৰুৱাই অসমীয়া চলচ্চিত্ৰ জগতক সমৃদ্ধ কৰিছিল। বহুকেইখন জনপ্ৰিয় ছবিৰে অসমীয়া ছবিক জনমুখী কৰাত তেওঁৰ আছিল বিশেষ অৰিহণা। মুনীন বৰুৱাৰ মৃত্যুৰ খবৰ পোৱাৰ পাছতে তেখেতৰ বাসগৃহত এক শোকাকুল পৰিৱেশে বিৰাজ কৰে। ৰাজ্যৰ প্ৰায় সংখ্যক বিশিষ্ট অভিনেতা অভিনেত্ৰীয়ে ভিৰ কৰেগৈ তেখেতৰ বাসগৃহত। এয়া বিশিষ্ট পৰিচালকজনৰ ঘৰৰ পৰিৱেশ। দুহাতেৰে অশ্ৰু মুচি প্ৰিয় পৰিচালকজনক শেষ শ্ৰদ্ধা জনাবলৈ সকলো দৌৰি আহিল। এক অপূৰণীয় ক্ষতি যিটো ক্ষতি কেতিয়াও পূৰণ কৰিব পৰা নাযাব। তেখেতৰ যি অৰিহণা অসমীয়া ছবিৰ প্ৰতি, অকল অসমীয়া ছবি বুলিয়েই নহয়, অসমীয়া ছবি বনোৱাটোৱে নহয়, তেওঁ অসমীয়া ছবিৰ উন্নয়নৰ কাৰণে যিখিনি দেহে কেহে লাগি গৈছে শেষ মুহূৰ্তলৈকে, তাকে এতিয়া মঞ্জুলা আণ্টিয়ে কৈ আছে যে চলচ্চিত্ৰ নীতিখন বা ছবিৰ আমি যিখিনি আমাৰ প্ৰাপ্য যিখিনিৰ কাৰণে আমি লাগি আছিলোঁ, আমাৰ নেতৃত্ব বহন কৰিছিলে তেখেতে, এতিয়া সঁচাকৈ আমি আচলতে পিতৃহাৰা অনুভৱ কৰিছোঁ আজি এই মুহূৰ্তত। 1947 চনত গোলাঘাটৰ খুমটাইত জন্ম হৈছিল মুনীন বৰুৱা। প্ৰথমে এগৰাকী চিত্ৰনাট্যকাৰ হিচাপে তেখেতে চলচ্চিত্ৰ জগতত আত্মপ্ৰকাশ কৰিছিল। বোৱাৰী, ঘৰ সংসাৰ, সোণ মইনা আদি জনপ্ৰিয় ছবিৰ চিত্ৰনাট্যকাৰ আছিল তেওঁ। যে এনেকৈ মই আপোনালোকৰ আগত কথা ক'ব পাৰিছোঁ, এইটো তাৰ গুৰিটো হৈছে মুনীন বৰুৱা। আৰু মোক এজন পিতৃয়ে মোক জন্ম দিছিল আৰু এজনে মোক যতীন বৰুৱা হোৱাৰ ক্ষেত্ৰত অভিনয় প্ৰফেশ্যন হিচাপে ল'বৰ কাৰণে শিকালে আৰু মোক এনেকুৱা এটা পজিশ্যনত তেওঁ থৈ গ'ল যাক লৈ মই গৌৰৱ অনুভৱ কৰোঁ আজি মুনীন বৰুৱাক লৈ। আৰু সেই পিতৃ আজি নাইকিয়া হৈ গ'ল। মই এটা কথাই কওঁ যে মোৰ দুখ লাগিছে যে আজি 7 তাৰিখ ভাই ভণ্ডাক মই মাত এটা দিব নোৱাৰোঁ, মাত এষাৰ দিব নোৱাৰোঁ। সেইটোৱে মোৰ কাৰণে এটা দুখৰ কথা। আৰু তেওঁ শেষ ছবিখন মোক লৈ কৰা কথা আছিল, সেইটো প্লেন কৰিছিল, সেইটোও নহ'ল। কিন্তু এতিয়া যিয়ে নহওক যে ডাঙৰ ক্ষতি আছে অসমীয়া চলচ্চিত্ৰ উদ্যোগৰ কাৰণে। চলচ্চিত্ৰ পৰিচালক হিচাপে তেখেতে আত্মপ্ৰকাশ কৰিছিল 1987 চনত। নিপন গোস্বামীৰ সৈতে তেখেতে যুটীয়াভাৱে পৰিচালনা কৰিছিল প্ৰতিমা নামৰ ছবিখন। আমাৰ অসমীয়া চলচ্চিত্ৰ যদিও আগৰ পৰা বিখ্যাত আছিলে, কিন্তু ইয়াত আধুনিক ৰূপ দিয়াৰ ক্ষেত্ৰত এইগৰাকী ব্যক্তিয়ে বিভিন্ন ধৰণৰ অৰিহণা আগবঢ়াইছিলে। প্ৰায় 24খনকৈ সফল কথাছবিত, অসমীয়া কথাছবিত যি তেওঁ ডাইৰেক্টৰ হিচাপে যিটো ভূমিকা পালন কৰিছিলে, আজি সেই ভূমিকাক আজি প্ৰবীণ শ্যামৰ লগতে নবীন শ্যামক অসমীয়া যুৱক যুৱতীসকলেও আঁকোৱালি লৈছে। আৰু অকল যে তেওঁ 24খনকৈ বোলছবিৰ যে ডাইৰেক্টৰ আছিলে সেইটো নহয়, বিভিন্ন টেলিভিশ্যনকে আদি কৰি আৰু লগতে তেওঁ নাটকৰ এজন নাট্যকাৰ হিচাপে সফল নাট্যকাৰ আছিলে। তেখেতৰ নিজৰ ৰচিত নাটক আমি নিজে এটা সময়ত কৰিছিলোঁ। গতিকে এইগৰাকী ব্যক্তিৰ আমাৰ মাজৰ পৰা নোহোৱা হোৱাত অপূৰণৰ এটা ক্ষতি এটা হ'লগৈ। 13খনৰো অধিক ছবি পৰিচালনা কৰা মুনীন বৰুৱাই দীনবন্ধু ছবিখনৰ বাবে লাভ কৰিছিল ৰাষ্ট্ৰীয় বঁটা। গোটেই আমাৰ অসমবাসী ৰাইজৰ কাৰণে দুখবৰ এটা। ৰাতিপুৱা সকলোৱে এনেকুৱা শুনিবলগীয়া হোৱাটো দুৰ্ভাগ্যজনক আচলতে গোটেই খবৰটো।
আৰু এই হিয়া দিয়া নিয়া ছবিখনৰ পিছৰ পৰা ধৰক আজিলৈকে প্ৰিয়াৰ প্ৰিয়লৈকে যিটো এটা ট্ৰেণ্ড এটা তেখেতে যিটো বনাই থৈ গ'ল আধুনিক সমাজখনৰ লগত চলিব পৰাকৈ যি ধৰণৰ পৰিৱেশ এটা তেখেতে চিনেমাৰ মাজেদি দি থৈ গ'ল সকলো ৰাইজৰে মানে এতিয়া আমিও বিশেষকৈ তেনেকুৱা এখন ছবি আৰু পিছত কেতিয়াবা আহিব চাবলৈ পাম সেইটো আশা মানুহৰ আশা হৈ থাকি যাব বিশেষকৈ নৱপ্ৰজন্মসকলে বহুতে তেখেতসকলৰ কাম কৰাৰ ইচ্ছা আছিল যেনেকৈ আমিও এইটো লাইনত অহাৰ পিছত ক্ষেত্ৰখনত আমি বিচাৰিছোঁ যে আমি মুনীন বৰুৱা ছাৰৰ লগত এবাৰ চিনেমাখন কৰিম গতিকে সেইটো ধৰক আমাৰ হেঁপাহ পূৰণ নহ'লেও মানে কৰিছোঁ অন্ততঃ এটা অভিজ্ঞতা থাকি গ'ল কিন্তু নৱপ্ৰজন্মসকলে হয়তো সেইটো নাপাব কেতিয়াও নাপাব ভৱিষ্যতলৈ কেৱল শুনিবহে পাৰিব তেখেতে কি ধৰণে কৰিব বিচাৰিছিলে কি ধৰণে অভিনয়ৰ ক্ষেত্ৰত কি কি দি থৈ গ'ল আমাক গতিকে এইটো বিৰাট ডাঙৰ এটা আমাৰ কাৰণ তেখেতৰ আজি যোৱা এবছৰ ধৰি তেখেতৰ যিটো অসুস্থ যোৱা এবছৰ ধৰি তেখেতৰ কলম থমকি ৰৈছে গতিকে তেখেতসকলৰ বহুত আশা আছিল আৰু চিনেমা কৰাৰ ইচ্ছা আছিলে আৰু বিশেষকৈ ভ্ৰাম্যমানত নাটক তেখেতসকলে যিধৰণে লিখি আছিলে সেইটো এটা স্থবিৰ হৈ গ'ল গতিকে সেইটো এটা বহুত ডাঙৰ ক্ষতি মই আজিৰ দিনটোত এটাই কামনা কৰিম ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ তেখেতৰ আত্মাই চিৰশান্তি লাভ কৰক পত্নী পুত্ৰক এৰি থৈ যোৱা মুনীন বৰুৱাই সেই সময়তো এখন ছবিৰ পৰিচালনাৰ সৈতে জড়িত হৈ পৰিছিল সেই ছবিখন আছিল প্ৰিয়াৰ প্ৰিয় প্ৰতিটো মুহূৰ্ততে নাটকক লৈ ব্যস্ত হৈ থকা মুনীন বৰুৱাই 90খনৰো অধিক নাটক ৰচনা কৰিছিল তেওঁ পৰিচালনা কৰা ছবিসমূহৰ ভিতৰত কন্যাদান আছিল তেখেতৰ প্ৰিয় ছবি নতুন প্ৰতিভাক সদায়ে গুৰুত্ব দিছিল এইগৰাকী পৰিচালকে সেয়ে তেওঁৰ মৃত্যুৰ খবৰ পোৱাৰ পাছতে গুণগ্ৰাহীয়ে ভৰি পৰিছে ঘৰ ৰাজ্য চৰকাৰৰ হৈ মন্ত্ৰী নৱ দলে আহি প্ৰয়াত পৰিচালকজনৰ প্ৰতি শেষ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে গুণমুগ্ধৰ উপস্থিতিত তেওঁৰ নশ্বৰ দেহ ফুলসজ্জিত বাহনত উঠাই প্ৰথমে লৈ অনা হয় জ্যোতিচিত্ৰবনলৈ তাতো যথেষ্ট সংখ্যক গুণমুগ্ধই পৰিচালক মুনীন বৰুৱাক শেষ শ্ৰদ্ধা জনায় জ্যোতিচিত্ৰবন কৰ্তৃপক্ষেও মুনীন বৰুৱাক শেষ শ্ৰদ্ধা জনোৱাৰ পাছতেই তেওঁ নশ্বৰ দেহ আবেলি লৈ অনা হয় নৱগ্ৰহলৈ মুনীন বৰুৱাক শেষ বিদায় জনাবলৈ নৱগ্ৰহত উপস্থিত হয় চলচ্চিত্ৰ জগতকে ধৰি যথেষ্ট সংখ্যক লোক তাতেই অসম আৰক্ষীয়ে শূন্যলৈ গুলি ফুটাই ৰাজ্যিক সন্মান প্ৰদান কৰে মুনীন বৰুৱাক মুনীন বৰুৱাই তেওঁৰ শেষকৃত্যত তিনিজন বিশেষ লোকক উপস্থিত থাকিব লাগিব বুলি ইচ্ছা প্ৰকাশ কৰিছিল পৰিয়ালবৰ্গৰ আগত তাৰ ভিতৰত যতীন বৰা জুবিন গাৰ্গ আছিল অন্যতম মাজুলীত ছবি শ্বুটিঙৰ বাবে যোৱা জুবিনে মুনীন বৰুৱাৰ মৃত্যুৰ খবৰ পাই পুৱাই মাজুলীৰ পৰা উভতি আবেলি নৱগ্ৰহ পায়হি তেওঁৰ ইচ্ছা অনুসৰি এই তিনি ব্যক্তিৰ উপস্থিতিত শেষকৃত্য সম্পন্ন কৰা হয় মুনীন বৰুৱাৰ অশ্ৰুসিক্ত নয়নেৰে সকলোকে বিদায় দিলে প্ৰিয় পৰিচালকগৰাকীয়ে ভিডিঅ' জাৰ্ণেলিষ্ট ৰাজা আৰু ৰূপমৰ সৈতে কল্যাণ গগৈ আৰু লক্ষ্য বৰুৱা আছাম টকছ